আইয়া কিয় লেতেৰা ভৰি দিন বিচনাৰ পৰা তুলছা নুমা ইকো নহয় দে ও মৰমৰ গেছ কিনো তোক এটা মই কথা সুধো না কি এটা যিমান পাৰা সিমান সুধো তোৰ সৰু বাচ্চা ভাল লাগে না ভালটো লাগে বিৰাট জোৰে জোৰে কান্দে নহয় সেইকাৰণেহে মই বেয়া পাওঁ অ জিলাপি ভগৱানে বা আমাক এটা সৰু বাচ্চা কিটা দিম অ ময়ো সীতা কথাই তোক কম বুলি ভাবছিলো ভগৱানে ইমান দিন হ'ল চাহ ভাতে ইমান বিচাৰিছে সিন্দকে দিয়া নাই আৰু আমাক ইমান পুতকে দিব না আমি কিন্তু বুঢ়া বুঢ়ী হৈ যাম কিজানি না হে তেৰি বুঢ়ানো কিয় হবিয়ে কিয়নো নহমে চাহাবে বাচ্চাই ৰুখোঁতে ৰুখোঁতে গোটাই বুঢ়া হৈ গেল আৰু কিমান তাৰ পিছত আমি বিয়া পাতছো আমাক দিংতে দিংতে কেই বছৰ বা লাগে একো ঠিক নাই কথাটো হেংকা নহয়ে মৰমৰ গে তই মোক এইটো ক্ষেত্ৰত শিকাবা আইছা তই মোতকে এইটো ক্ষেত্ৰত একো নাচনা গম পাইছা কি জানা তই একো নাজানা বেঙেৰা বেঙেৰা নিজে বিংগ্ৰি মোক বেঙেৰা কবাইছা ঠকমা মাৰিলি যাই দা একো নাজানে আৰু মোক শিকাবাহে বেঙেৰা না বেঙেৰাই মা কচ ইহে ডুমৰি থৈ গেল দেখোন আইঅ সৰু বাচ্চা হলে কি ভাল লাগব মই লবা পাওঁ নানি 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 আইঅ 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 হুই চাহাব তই ইয়াতে মাটি থাকিলে জিলেপি ক'ত শুনা পাব পিছফালে কাম কৰি আছে সি এইটো দি মাতচোন সি পটকে শুনা পাব বৰ ভাল কথাই কৈছা মাতো ৰ বজাৰী তোক দেখা নাই না সেইকাৰণে মাতচং কোনো দেখা পাবি মেম চাহৰ কামেই কৰি থাকিব দে জিলেপিয়া ঘৰত দুই এটা কাম কৰাৰ কাৰণে তই বেয়া পাওঁ নেকি এতিয়া এটা কাম কৰ তই মোৰ কাৰণে একাপ চাহ লৈ আহিবিচোন অ হব দে কাকা ঐ ভিনি মই তোৰ কাৰণে চাহ আনছো ৰ দে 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 ডিঙিটো একদম শুকাই গৈছে মোৰ ঐ জিলাপি মই তোৰ কাম কৰগে যা অ হব দে মই যাওঁ গৰম চাহ ঐ ভিনি তই জিলাপি কিমান কাম চাম পাচি নাথাকবিচোন জানো মোৰ সন্দেহ হৈছে গেষ্টিকে বেয়াই পায় নেকি হ'ব পাৰে ধীৰে ধেমালি কৰি হ'লেও কথাটো কৈছে তুহি কথা নাই ওঠৰৰ পৰা আমি চুৰ ধৰিব লাগিব জানা তেনে ঠিক কথা কৈছে চাহাব অ ঠিকেই কৈছে পিছে চুৰ ধৰিব লাগিলে ব্যৱস্থা কৰিব লাগিব নহয় এতিয়া আমি কিয় গোট খাইছো এইটো কাৰণে গোট খাইছো গতিকে আপোনালোকে এতিয়া সকলোৱে নিজে মনে জানি কি ব্যৱস্থা কৰিলে চুৰ ধৰা পৰিব সেই ব্যৱস্থাটো কওক মোৰ মতে কিন্তু এটা কথা ক'লে তামান ভাল হ'ব কি দিছপুৰত যা আন্দোলন কৰিলেহি ভাল হ'ব আন্দোলন কৰিলে কি হ'ব মন্ত্ৰী এম এল এ কিবা এটা ব্যৱস্থা কৰিব এতিয়া মন্ত্ৰী এম এল এ আহি আমাৰ গাঁও চোৱা কেনেকৈ ধৰিব কি যে কথাবোৰ কোৱা তোমালোকে টেনচন ছাৰ আভি কুচুচিয়ে অৱশ্যে এটা কথা চুৰ ধৰা কামটো পুলিচহে আমি কি ডাল কৰিম পুলিচৰ কাম হ'ল বুলি আমি হাত সাৱটি বহি থাকিম নেকি হাত সাৱটি বহি নাথাকো হাতত ডাউলৈ থাকিম নহয় আৰু যদি চুৰুক পাওঁ পিছ পিছ কৰি পুৰা কাটি পেলাম মই কিন্তু এটা বঢ়িয়া কথা ভাবছো আমাৰ চুৰটো ধৰিবৰ কাৰণে তিনিদিনমান একেৰাহে অসম বন্ধ দি দিওঁ নেকি কচোন অসম বন্ধ হ'লে আমাৰ খোৱা লোৱা গিলা বন্ধ হ'ব নেকি মনে মনে থাক কোৱা মই এটা কথা বুজি নাপালো অ অসম বন্ধ দিলে চুৱে আহি কি ইয়াতে নিজে ধৰা দিব নি হয় মানে আজিকালি দেখোন কিবা এটা হলি অসম বন্ধ দে সেইকাৰণে কৈছো এই চুৰ ধৰিবৰ কাৰণে অসম বন্ধ দিব লাগে নেকি এটা কাম কৰা যাক মোমাইদেউ মই ভাবিছো আৰু ইদিনাখনে গাঁওবুঢ়া কাঁইটিৰ লগতো আলোচনা কৰিছো মানে আমাৰ গাঁৱত যিটো সন্ত্ৰাসৰ সৃষ্টি হৈছে আমি এটা কাম কৰিব লাগিব আমাৰ কেইজনমান ল'ৰা মানে চেঙেলীয়া ল'ৰা লগ লাগি ঘৰে ঘৰে পাল পাতি লৈ পোহৰা দিয়াৰ ব্যৱস্থা কৰিম বুলি ভাবিছো পোহৰা ব্যৱস্থা কৰিলে তেতিয়াহ'লে চোৰে হঠাৎ চুৰি কৰিবলৈ আহিবলৈ ভয় কৰিব হয়নে আৰু চুৰ ধৰা পৰিব তেতিয়া আমি জেলত দিব পাৰিম হা ভাগিন বঢ়িয়া কথা কৈছা সেইটোৱে কৰা যাব তাকে মোমাইদেউ আচ্ছা ওইটা তো ঠিকইহে লেকিন পহৰা কোন কোন দেগা পহৰা কোন কোন দেগা কোনে দিব আমাৰ গাঁৱৰ মানুহবোৰে দিব লাগিব পাল পাতি দিম এজন এজন দুজন দুজনকৈ এদিন তহঁত দুটাক দিলো এদিন এওঁ আৰু তেওঁলোক দুজনক দিলো এনেকৈ গাঁৱৰ মানুহক পাল পাতি দিম আৰু অকুণ্ড পকুণ্ড এইটোকে কোৱা যাওক এইটোকে কোৱা যাওক মোমাইদেউ কি ভাবিছে বাৰু এইটো কৰাই ভাল হ'ব নেকি বিয়া পাতাৰ পিছতো কাম কৰিব লাগে ভাল
আছিল না নাপাইতে ভাল আছিল, মাথা কম্পনি এটা হৈ গেল। গণ্ডগোল হৈছে নেকি ইয়াৰ? ঠিক নাই।